দেশৰ স্বাধীনতা দিবসৰ বাবে মাজত মাত্ৰ এটা দিন বাকী আছে আৰু যেহেতু উজনি অসমৰ তিনিচুকীয়াত জানিব পৰা মতে আলফা স্বাধীনৰ এটা বৃহৎ দল ইতিমধ্যে তিনিচুকীয়াত প্ৰৱেশ কৰিছে আৰু তাৰ পিছতে দেখা পোৱা গৈছে আৰক্ষীৰ কটকটাৰ নিৰাপত্তা মূল সহযোগে বৰ্তমান দেখুৱাইছে যিহেতু আমি তিনিচুকীয়াৰ শিৱধামত উপস্থিত আছোঁ আৰু শিৱধামৰ ওচৰত যিহেতু দেখা পোৱা গৈছে এনেদৰে আৰক্ষীৰ তালাচী চলোৱাইছে প্ৰতিখন বাহনত দুচকীয়া চাৰিচকীয়া বাহনৰ ইতিমধ্যে এনেদৰে তালাচী চলোৱা হৈছে আৰু কেৱল তিনিচুকীয়াৰ যিটো মাজমজিয়া দৃশ্য আমি দেখুৱাইছোঁ আৰু কেৱল তিনিচুকীয়াৰ মাজমজিয়াতে নহয় তিনিচুকীয়াৰ প্ৰতিটো সীমান্তৱৰ্তী অঞ্চলত লগতে তিনিচুকীয়াৰ কেইবাটাও ঠাও যিটো ডিগবৈ মাৰ্ঘেৰিটা লিডু কাকোপথাৰ ডুমডুমা সকলোতে ইতিমধ্যে তিনিচুকীয়া তালাচী চলিছে লগতে যি তিনিচুকীয়াৰ ঘন অৰণ্যৰ মাজত আৰ্মি লগতে আৰক্ষীৰ এটা বৃহৎ দল নামি পৰিছে লগতে কমাণ্ডৰ লগত ইতিমধ্যে স্পেচিয়েলি যিহেতু নাকাচাকিং কৰা হৈছে বা তালাচী চলোৱা হৈছে আৰু আহি আলফাৰ সেই বৃহৎ যি দল ইতিমধ্যে প্ৰৱেশ কৰিছে তিনিচুকীয়াত আৰু সেই দলটোৰ প্ৰতি আচলতে অভিযান চলাইছে আৰক্ষীয়ে আৰু যিহেতু কোনো ধৰণৰ কুটাঘাত এই সংঘটিত কৰিব নোৱাৰে তাৰ বাবে দেখা পোৱা গৈছে সকলে সষ্টম হৈছে আৰক্ষী লোকসকল সষ্টম হৈছে আৰু এনেদৰে আমি দেখুৱাইছোঁ প্ৰতিখন দুচকীয়া আৰু চাৰিচকীয়া বাহনত ইতিমধ্যে তালাচী চলোৱা হৈছে যিহেতু দেশৰ স্বাধীনতা দিৱসৰ মাজত মাত্ৰ এটা দিন বাকী আছে আৰু তাৰ বাবে দেখা গৈছে তিনিচুকীয়াত বৃহৎ কটকটীয়া নিৰাপত্তা প্ৰতিটো ঠাইত বিশেষকৈ তিনিচুকীয়াৰ অসম অৰুণাচল সীমান্তকে ধৰি যিসকল আচলতে বনাঞ্চল আছে সকলো ঠাইত ইতিমধ্যে কমাণ্ডো সেনাবাহিনীৰ লগত আৰক্ষী নামি পৰিছে তন্নতন্ন তালাচী চলোৱা হৈছে আৰু সেই যিটো আলফা স্বাধীনৰ এটা বৃহৎ দল ইতিমধ্যে তিনিচুকীয়াত সোমাই আহিছে আৰু তেওঁলোকে যিহেতু কুটাঘাটৰ কেইবাটাও পৰিকল্পনা ইতিমধ্যে কৰিছে কিন্তু সেই কুটাঘাট যাতে নহয় সেই কুটাঘাট ৰোধ কৰিবৰ বাবে তিনিচুকীয়া আৰক্ষীও কিন্তু পিছপৰি ৰোৱা নাই আৰু এনেদৰে দেখা পোৱা গৈছে প্ৰতিটো ঠাইত তেওঁলোকে তালাচী চলাইছে আৰু যিহেতু আৰক্ষী ইতিমধ্যে কিছু ক্লু লাভ কৰিছে আচলতে জানিব পৰা গৈছে যে আলফা স্বাধীনৰ আচলতে তিনিচুকীয়াত কিছু কিছু ঠাইত তেওঁলোকে যে কেম্প পাতিছিলে আচলতে সেই কেম্পৰো কিছু দৃশ্য ইতিমধ্যে News18 হাতত যিটো এক্সক্লুচিভ ভিজুৱেলছ ইতিমধ্যে আহি পৰিছিলে যিটো আমি বাতৰি দেখুৱাইছিলোঁ কিছুদিন পূৰ্বে আৰু তাৰপিছত যিহেতু একেবাৰে যিহেতু আৰক্ষীয়ে ইতিমধ্যে জানিব পাৰিছে যে আৰক্ষী যিটো এই কথা সদৰি কৰিছে যে আলফাৰ এটা বৃহৎ দল ইতিমধ্যে তিনিচুকীয়াত আছে তেওঁলোকে কুটাঘাত কৰিব পাৰে যিকোনো মুহূৰ্ততে তাৰ বাবে দেখা গৈছে ইতিমধ্যে সকলোৱে সষ্টম হৈ আছে আৰু যিহেতু মোৰ লগত বৰ্তমান কেইবাজনো লোক দেখা পোৱা গৈছে এনেদৰে যিহেতু তিনিচুকীয়াৰ আমি বৰ্তমান শিৱধামত উপস্থিত আছোঁ আৰু সকলোৱে যিহেতু এনেদৰে তালাচী চলোৱা এটা আৰক্ষী লোকসকলে যিটো সষ্টম হৈ পৰিছে দেখা পোৱা গৈছে আৰু মোৰ লগত যিহেতু তিনিচুকীয়াৰ অতিৰিক্ত আৰক্ষী অধীক্ষক মৃন্ময় দাস আছে মই তেওঁৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু ইতিমধ্যে দেখা গৈছে আলফাৰ এটা বৃহৎ দল সোমাই আহিছে তিনিচুকীয়াত কুটাঘাট কিনো মুহূৰ্তত কৰিব পাৰে কি ক'ব আপোনালোকে ৰোধ কৰিবৰ বাবে দেখা পোৱা গৈছে সকলো ঠাইত চেকিং তালাচী চলোৱা হৈছে হয় আগন্তুক স্বাধীনতা দিৱসৰ লক্ষ্য ৰাখি আমাৰ সমগ্ৰ তিনিচুকীয়া জিলাতে এটা অতি কটকটীয়া নিৰাপত্তা ব্যৱস্থা আমি গঢ়ি তুলিছোঁ আমাৰ ডিষ্ট্ৰিক্টলৈ সোমোৱা এণ্ট্ৰি এক্সিট সকলো পইণ্টছতে আমাৰ নাকাজ আছে ৰাউণ্ড দ্য ক্লক যাতে আমি এটা ছিকিউৰিটি ছেটআপ কৰিব তুলিব পাৰিছোঁ আৰু লগতে আমাৰ যিখিনি বৰ্ডাৰ অলপ চেঞ্চিটিভ এৰিয়াজ আছে তাতো আমি সম্পূৰ্ণৰূপে এৰিয়া ডমিনেশ্যন আমি যথেষ্ট আগৰ পৰাই চলাই আছোঁ তাত অকল পুলিচেই নহয় আমাৰ আৰ্মি আছাম ৰাইফলছ CRPF চেণ্ট্ৰেল ফ'ৰ্চেছ যিমান আছে আমাৰ ইয়াত তাৰপিছত এজেঞ্চিজ সকলোৱে এটা টীম হিচাপে কাম কৰি আছে আৰু আমি আশা কৰিছোঁ খুব ভাল ধৰণে আমি আমাৰ আহিবলগীয়া স্বাধীনতা দিৱসটো আমি উদযাপন কৰিব পাৰিম হয় যিহেতু ইতিমধ্যে জানিব পাৰিছে কেইদিনমান পূৰ্বতে আচলতে আলফাৰ এটা কেম্প ইতিমধ্যে এটা ভিজুৱেল ওলাইছিলে সকলোৰে মাজতে কেম্প এটা তেওঁলোকে পাতিছিলে এনেদৰে বিভিন্ন ঠাইত তেওঁলোকে কেম্প পাতিছে তাত কিছু সামগ্ৰীও পোৱা গৈছিলে সেইটো কিমান দূৰ সঁচা আচলতে হয় যিহেতু আমি এৰিয়া ডমিনেশ্যন আমাৰ কনষ্টেণ্টলি চলি আছে আৰু জেনেৰেলি তিনিচুকীয়া যিহেতু এতিয়াও আপোনালোকে জানে যে অলপ চেঞ্চিটিভ ডিষ্ট্ৰিক্ট হিচাপে গণ্য কৰা যায় চ' আমি কোনো ধৰণৰ চান্স ল'ব বিচৰা নাই চ' যিকোনো ধৰণৰ তথ্যই যেতিয়া আমি পাইছোঁ তাৰ ওপৰত আমি সেইমতে আমাৰ নিজৰ প্লেন অফ একশ্যন প্লেন কৰিছোঁ আমাৰ পুলিচ হেডকোৱাৰ্টাৰৰ ফালৰ পৰা সকলোখিনি ইনষ্ট্ৰাকশ্যনছ দিয়া গৈছে আৰু এটা সুৰক্ষা কবচ হিচাপে আমি গোটেই ডিষ্ট্ৰিক্টখনক গঢ়ি তুলিব বিচাৰিছোঁ যাতে কোনো ধৰণৰ কুটাঘাতমূলক যাতে কোনোবাই যদি চেষ্টাও কৰে তেওঁলোকক যাতে আমি সম্পূৰ্ণৰূপে বিফল কৰিব পাৰোঁ ধন্যবাদ হয় এয়া আছিলে অতিৰিক্ত আৰক্ষী অধীক্ষক মৃন্ময় দাস আমি দেখুৱাই আছোঁ আচলতে মৃন্ময় দাসৰ নেতৃত্বত এনেধৰণে তিনিচুকীয়াৰ শিৱধামৰ যি আচলতে এইটো পথ যি পথেৰে আচলতে তিনিচুকীয়াটো জিলাখনত প্ৰৱেশ কৰিব পাৰি তেনেধৰণে কেইবাটাও মূল পথত ইতিমধ্যে আৰক্ষী সেনাবাহিনী BSF CRPF কমাণ্ডো সকলোৱে লাগি ভাগি একেলগে এনেদৰে তালাচী অভিযান চলোৱা হৈছে আৰু
যেহেতু ইতিমধ্যে জানিব পৰা গৈছে যে উজনি অসমত যেহেতু এটা বৃহৎ আলফাৰ দল আহি তেওঁলোকে বাহৰ পাতিছে আৰু যিকোনো মুহূৰ্তত তেওঁলোকে কুটাঘাত কৰিব পাৰে আচলতে, তাৰ বাবে যিটো কুটাঘাতমূলক ঘটনা যাতে সংঘটিত নহয় আৰু সেই প্ৰতি লক্ষ্য ৰাখি আচলতে আৰক্ষী ইতিমধ্যে সষ্টম হৈ পৰিছে, প্ৰতিটো ঠাইত তালাচী চলোৱা হৈছে আৰু কোনো ধৰণৰ যাতে স্বাধীনতা দিৱস যাতে ভালে কুশলে আচলতে পাৰ হৈ যায় তাৰ বাবে সকলোৱে চিন্তা চৰ্চা কৰি ইয়াত দেখা পোৱা গৈছে। এনেদৰে তিনিচুকীয়াৰ প্ৰতিটো চুকে কোনে অলিয়ে গলিয়ে ইতিমধ্যে আৰক্ষীৰ লোকসকল উপস্থিত আছে আৰু তেওঁলোকে দিনে নিশাই আচলতে তেওঁলোকে অভিযান চলাই আছে আৰু আমি দেখুৱাইছোঁ বিশেষকৈ তিনিচুকীয়াৰ ইয়াৰ পৰিৱেশ স্বাধীনতা দিৱস উপলক্ষে তাৰ পূৰ্বে কেনেদৰে আচলতে আৰক্ষী সষ্টম হৈ পৰিছে, কেনেদৰে আচলতে আৰক্ষীৰ যি ভূমিকা সেয়া আমি দেখাবলৈ নিউজ18 দৰ্শকক এবাৰ যত্ন কৰিছোঁ।